খবৰটো যে এইটো মোৰ ভালেই বোলে হেৰি কৰিবলৈ হাই হেল্ল' নমস্কাৰ নতুন এটা ভিডিঅ'ৰ সৈতে sWorldলৈ সকলোকে জনাইছোঁ স্বাগতম আশা কৰোঁ সকলো ভালে আছে নিশ্চয় এয়া হৈছে ৰাতিপুৱা সময়ৰ কথা মাহঁতৰ সৈতে গৈছিলোঁ খোজ কাঢ়িবলৈ পিছে কুঁৱলীৰ প্ৰকোপ যিহে পৰিলে সেয়েহে সোনকালে ঘৰলৈ উভতিলোঁ যদিও এইকেইটা দিন কুঁৱলী বেছিকৈ পৰিছে ঠাণ্ডা হ'লে সিমানকৈ নাই অৱশ্যে আমাৰহে ঠাণ্ডা লগা নাই সৌৱা শালিকাকেইটাৰ নিশ্চয় ঠাণ্ডা লাগিছে সেয়েহে জুপুকা মাৰি বহি আছে এনেকৈ তো বাট ফুৰি আহি গা পা ধুই চাহ একাপ খাওঁ মানে সিফালে দেখিলোঁ মাহঁতে আকৌ কিবা এটা টনা যোৱা কৰি আছে গৈ পাই দেখোঁ এটা প্ৰকাণ্ড শিল গতিকে অকণমানো পলম নকৰি ময়ো আহি গ'লোঁ হাত উজান দিবলৈ পিছে আঁতৰৰ পৰা দেখি ভাবিছিলোঁ তেনেই পাতল হ'ব মই হাত উজান দিলেই হৈ যাব কিন্তু ওচৰলৈ গৈহে গম পালোঁ এইবিধ এলা পেচা নহয় সাংঘাতিক গধুৰ তো তাৰপিছত আৰু ৰক্ষা নাই যি যা লগাকে আমি পূৰা জোৰ দিছোঁ তো এইভাগেই হৈছে ইমানকৈ জোৰ দি থাকিব লগা শিলভাগ মানে হৈছে এইটো ঢেঁকীৰ খুবলি যিহেতু খুবলিটো চিমেণ্ট বালি শিলেৰে বনোৱা আছে সেইকাৰণে খুব বেছি গধুৰ হয় এনেই দাঙি আনিবতো নোৱাৰি 10জন মানুহ হ'লেও মানে আনিবলৈ বহুত বেছি অসুবিধা হ'ব এয়া একমাত্ৰ সম্ভৱ হৈছে আমাৰ বীৰবল বুদ্ধিসকলৰ কৌশলেৰেহে তো আপোনালোকে ধৰিব পাৰিছে নিশ্চয় কিমান কি কৌশল প্ৰয়োগ কৰি ঢেঁকী খুবলিটো এই ঠাইখিনিলৈ অনা হৈছে আমি মাথো শক্তিহে প্ৰয়োগ কৰিছোঁ বাকী যিমানখিনি কৌশল চিন্তা কৰা হৈছে সেইখিনি একমাত্ৰ আমাৰ দেৱে কৰিছে আমি মাথো পিছৰ পৰা জোৰ দিয়া মানুহে আচলতে আৰু সৌৱা ধৰিব পাৰিছে নিশ্চয় অকণমান ফাঁক কৰি থোৱা হৈছে যাতে তাত পানী দিব পাৰে মানে মাটিখিনি যিহেতু শুকান টিপ খাই নাযাব সেইকাৰণে বোলে ইয়াত পানী দিয়া হ'ব তাৰপিছতে বাকীখিনি কাম হ'ব বাৰু ঢেঁকীশালৰ বাকীখিনি কাম অকণমান এতিয়া বিৰতি দিছোঁ এতিয়া এইফালে মন কৰক এইখন হৈছে আমাৰ ঘৰতে বনাই লোৱা এখন কোৰ এই কোৰখন পিছে আপোনালোকৰ কোৰতকৈ অকণমান বিৰতি কম কিয় বাৰু আপোনালোকে ধৰিব পাৰিছে নিশ্চয় মানে আমাৰ এই কোৰখনৰ দুয়োটা ছাইডেৰে কাম কৰিব পাৰি বিশেষকৈ এনেকুৱা কামবিলাকত খুব বেছি ভাল হয় তাতে কোৰখন যিহেতু পাতলো হয় আপোনালোকে বাৰু এনেকুৱা কোৰ আগতে দেখিছেনে কমেণ্ট এটা কৰিব দেই এনেকুৱা বস্তু আৰু আছে পিছে পৰে ভিডিঅ' দিম বাৰু তো বলক চাওঁ এতিয়া আমাৰ ঘৰৰ আন এটা কৌশল মানে এয়া ধৰিব পাৰিছে খৰি জাপি আছে পিছে খৰি জপাৰ ভাজটো অকণমান বেলেগ আমাৰ ঘৰত মানে খৰি কটাই হওক বা খৰি জপাই হওক একদম 100% চিজিল হ'ব লাগিব তো সৌৱা জ্বলন্ত উদাহৰণ আপোনালোকৰ ওচৰত মানে আমাৰ ঘৰৰ খৰিবোৰ কাটোতে এটা জোখত কটা হয় আৰু ৰ'দত শুকুৱাব সময়তো এনেকৈ এটা জোখতহে জাপি পেলাই শুকুওৱা হয় তো এয়া চাওক এটা জাপৰ খৰি এডাল আনিছোঁ আন এটা জাপত থৈছোঁ কিন্তু সমানেই ওলাইছে তো তাৰ কাৰণটো হ'ল গছ কটাৰ সময়ত যেতিয়া চেও কৰিছিলে এটা জোখতে চেও কৰিছিলে তো আমাৰ ঘৰৰ এই বিশেষ আইডিয়াটো মোৰ ভাল লাগিল যিহেতু সেয়েহে আপোনালোকৰ লগতো ভাগ বতৰা কৰিলোঁ আপোনালোকৰো কামত আহিব অৱশ্যে মোৰ ইমান ধৈৰ্য শক্তি নাই এয়া একমাত্ৰ আমাৰ দেউৰহে কাম আমি মাথো পিছেহে থকা মানুহ দেই বাৰু খৰি কটা আৰু খৰি জপাৰী শৈলীটো যদি ভাল লাগিছে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব বাৰু আৰু পলম নকৰাকৈ এতিয়া চাওঁ বলক আমাৰ ঢেঁকীশালখনৰ কাৰুকাৰ্য মানে কথাটো এনেকুৱা মই বহুতৰে ঘৰতে ঢেঁকীশাল দেখিছোঁ ঢেঁকীশালত সাধাৰণতে ধুনীয়াকৈ মুচি কাচি থোৱা থাকে ঢেঁকী এটা থাকে আৰু সাধাৰণ দুই এপদ বস্তু থাকে তেনেকৈ হৈ যায় পিছে আমাৰ ঘৰত আকৌ তেনেকৈ নহ'ব দেই কাৰণটো পিছে আপোনাক কৈছিলোঁ নহয় মানে আমাৰ ঘৰৰ প্ৰতিটো কামতে 100% নহ'লেও অন্ততঃ 100% কৰাৰ চেষ্টা কৰা হয় আৰু তাৰ কাৰণে আমাৰ দেউতাই অৱশ্যে নিজে কামত লাগি যায় সৌৱা দেখিছে নহয় চাৰিও বাউণ্ডাৰী চিধা কৰিবৰ কাৰণে ধুনীয়াকৈ কাঠৰ বিট লগাই দিছে আৰু তাতে খুটি পুতি লৈছে এনেকৈ যাতে বাউণ্ডাৰীটো অকণমানো হিলিক পিলিক নহয় তাতে আকৌ 900 টকা দামৰ ঢেঁকী খুবলি গতিকে ঢেঁকীশালখন ইমান থুনুকা কৰিলে হ'বনে নে কি কয় বোলো ৰাইজ গতিকে এনেকৈ আৰু খুটি পুতি ধুনীয়াকৈ চাৰি বাউণ্ডাৰী বান্ধি পুৰা মাটি লেপি সৌৱা দেখিছে নহয় শালখনৰ একদম ৰূপেই সলনি কৰি দিলে আৰু সৌৱা দেখিছে নিশ্চয় ঢেঁকী কটৰাটোকো এইবাৰ অকণমান বেলেগ ধৰণৰ ষ্টাইল দিছে গতিকে ভিডিঅ'টো শেষলৈকে চাই গৈ থাকক আৰু নতুন নতুন ষ্টাইল দেখিবলৈ পাই থাকিব তো প্ৰথমতে ঢেঁকী খুবলিটোৰ পৰাই দেখুৱাব লৈছোঁ এই যে দেখিছে বাউণ্ডাৰীটো ঢেঁকী খুবলিটো আনোতে নাছিলে আমাৰ ঘৰত দি লোৱা হৈছে যাতে চাউল খুন্দোতে বাহিৰলৈ ওলাই যাব নোৱাৰে সেইকাৰণে এনেকৈ দিয়া হৈছে আৰু এয়া আমাৰ ঘৰতে বনাই লোৱা কাঠৰ দুডাল কটৰা আৰু কটৰাত সৌৱা এনেকৈ বলটো ফিটিং কৰি থকা হৈছে তাৰ কাৰণটো পিছলৈ গম পাব গতিকে প্ৰথমতে এতিয়া আৰম্ভ কৰিছোঁ ঢেঁকীৰ একদম প্ৰথম অংশৰ পৰা তো এই লোহাৰ হুকটো বনাই দিয়া হৈছে চাউল খুন্দাৰ সময়ত ঢেঁকীটো ৰাখিবৰ কাৰণে পিছে বাঁহৰ মাৰিডালতহে ৰখোৱা হৈছে ঢেঁকীটো এতিয়া পিছে পৰে সেইখিনি ফিটিং কৰি দিয়া হ'ব ওপৰলৈ আৰু এয়া হৈছে ঢেঁকী কটৰাটো অকণমান মাথো খাপ কাটি দিয়া হৈছে বৰ বেছিকৈ ষ্টাইল দি দিয়া নাই বাৰু আৰু এয়া ঢেঁকীটো লৰচৰ নহ'বৰ কাৰণে দুটা খুটি পুতি দিয়া হৈছে মাজতে পিছে খুটি দুটাৰ নামনো কি হয় এই প্ৰশ্নটো আপোনালোকলৈ এৰিলোঁ আশা কৰোঁ কমেণ্টত জনাব যিসকলে জানে আৰু যদি নাজানে মই তেতিয়া নিশ্চয় ক'ম বাৰু তো এনেকৈ খুটি দুটাত তাৰো বান্ধি দি আছে লগতে কাঠ এটুকুৰাও সোমোৱাই দিছে আৰু এতিয়া দেখুৱাব লৈছোঁ ঢেঁকীটোৰ আটাইতকৈ আকৰ্ষণীয় বস্তুটো মানে ঢেঁকী কটৰা যিডাল শলা সোমোৱা হৈছে সেই শলাডাল দুটা তৰপত দিয়া হৈছে ভিতৰত বাঁহ আছে আৰু বাহিৰত এনেকৈ
এটা টিঙৰ চুঙা সোমোৱা হৈছে আৰু আপোনালোকে জানি আচৰিত হ'ব এই চুঙাটো হৈছে চাইকেলৰ পাম্প দিয়া চুঙা যিহেতু আপোনালোকে জানেই আমাৰ ঘৰত যিকোনো অলাগতিয়াল বস্তুৱে লাগতিয়াল হৈ পৰে তো চাইকেলৰ পাম্পটো এবাৰ সাৰি নগ'লে এনেকৈ ঢেঁকীত লাগতিয়াল হৈ পৰিলে তাৰ উপৰিও আন এবিধ বস্তু নিশ্চয় আপোনালোকৰ চকুত পৰিছেই সৌৱা এনেকৈ চেণ্ডেল দুটুকুৰা কাটি লগাই দিছে দুয়োফালে যাতে কটৰাটোৰ শব্দ নহয় যিহেতু শুকান হৈ থাকে কটৰাটো খুব শব্দ হয় সেইকাৰণে আচলতে চেণ্ডেল লগাব লগা হৈছে এইবাৰ এইটো নতুন পদ্ধতি আৰু বাকী দেখিছেই নট বল্টটো ফিটিং কৰি দিয়া হৈছে লগতে বিভিন্ন ধৰণৰ আৰু সা সৰঞ্জাম লগোৱা হৈছে তো এনেকৈয়ে আমাৰ ঢেঁকীটো মজবুত কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ কৌশল চিন্তা কৰি এই কামখিনি কৰা হৈছে যাতে পিঠাগুড়ি চালি থকা গৰাকীও অসুবিধা নাপায় আৰু ঢেঁকী দিয়া গৰাকীও অসুবিধা নাপায় সকলোৰে সুবিধা হোৱাকৈ আমাৰ ঢেঁকীটো এনেকৈ সজোৱা হৈছে বাৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ যদিহে ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কৰিব লগতে যদিহে মোৰ চেনেললৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব নতুন এটা ভিডিঅ'ৰ সৈতে সকলোকে পুনৰ লগ পাম